Hello student, good morning. Now I am going to discuss about the questions of the poem Run of your English textbook class 4. Please listen carefully what I taught. Now see the new words. First one, raindrops. Next, neat beneath. Next, breeze. Next, hillside. Next, meadow. Next, Mary. মই তোমালোকক এই শব্দকেইটাৰ অৰ্থ ক'ব গৈছোঁ। ৰেইনড্ৰপছ হ'ল বৰষুণৰ টোপাল। ৰেইন মানে হ'ল বৰষুণ, ড্ৰপছ টোপাল। নিট বেনিথ সেইটো হ'ল নিম্নগামী বুলি কোৱা হয়। নিট বেনিথ নিম্নগামী মানে তলৰ অংশ। ব্ৰিজ হ'ল বতাহ বা হিলচাইড, হিল মানে হ'ল পাহাৰ, নহয় জানো? পাহাৰ, চাইড কাষ, পাহাৰৰ কাষ। মিড' হ'ল ঘাঁহনি, ঘাঁহনি। তাৰপিছত মেৰী বুলি কোৱাৰ লগে লগে ভাল লগা, আমোদ পোৱা, সেইটোক কয় মেৰী। চোৱাচোন, নিউ ৱৰ্ডছ, ৰেইনড্ৰপছ অৰ্থ বৰষুণৰ টোপাল। নিট বা বেনিথ অৰ্থ হ'ল নিম্নগামী। ব্ৰিজ বা বতাহ। হিলচাইড পাহাৰৰ কাষ। মিডো ঘাঁহনি। মেৰী আমোদ বা ভাল লগা, আমোদ পোৱা বা ভাল লগা। Now I am going to the questions of 40 pages. Reading is fun. First question is, what does the poem tell us to do? প্ৰথম প্ৰশ্নটো হ'ল, what does the poem tell us to do? দ্বিতীয় প্ৰশ্ন, write about the places where the poet wants us to run. তাৰ পিছত তিনিটা কুৱেশ্যন আছে। Let's talk. Do you like to play and run about? Why? Do you like to play and run about? Why? Number 2, running is very good exercise. Name any 3 games that you play in which you have to run. 3 question, when you run fast, what do you feel is happening to your body? এই কুৱেশ্যন কেইটা মই বহি এখনত টুকি থৈছোঁ, তোমালোকৰ লগত তাকে আলোচনা কৰিব ওলাইছোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে, হোৱাট ডাজ দ্য পয়েম টেল আছ টু ডু? পয়েম কবিতাটোৱে, হোৱাট ডাজ দ্য পয়েম টেল কৈছে, আছ টু ডু আমাক কৰিবলৈ কি কৈছে? কবিতাটোৱে মানে দ্য ৰান পয়েমটোৱে আমাক কি কৈছে কৰিবলৈ? আনচাৰটো আমি এনেকৈ লিখিব পাৰোঁ, দ্য পয়েম টেল আছ টু ৰান এণ্ড বি মেৰী। কৈছে দ্য পয়েম টেল আছ টু ৰান, আমাক দৌৰিবলৈ কৈছে, এণ্ড বি মেৰী, আৰু আমাক আনন্দ লাভ কৰিব দিছে, দৌৰাত আনন্দ পোৱা যায়, এইটো কৈছে। দ্য পয়েম টেল আছ টু ৰান এণ্ড বি মেৰী। নেক্সট কুৱেশ্যন আছিলে, ৰাইট এবাউট দ্য প্লেচেছ where the poet wants us to run. Write about the places. ঠাইখিনিৰ নাম লিখিব লাগে। Where the poet wants us to run. কবিয়ে আমাক দৌৰিবলৈ কোৱা ঠাইখিনি। এতিয়া আমি ইয়াত লিখিছোঁ, the poet wants us to run down the hillside. পাহাৰৰ কাষৰ তলৰ অংশত, down the hillside মানে পাহাৰৰ পৰা তললৈ, up the lane ৰাস্তাৰ ওপৰত, and through the meadow আৰু ঘাঁহনিৰ ওপৰত, through the meadow ওপৰেদি। আকৌ কৈছোঁ, the poet wants us to run down the hillside, up the lane and through the meadow. এইকেইটা হ'ল আমাৰ
ৰিডিং ইজ ফান এই অংশ থকা কুৱেশ্যন আনচাৰ ইয়াৰ পিছতে আমি লেটছ টক ইয়াত থকা প্ৰশ্নকেইটা আলোচনা কৰিব ওলাইছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল ডু ইউ লাইক টু প্লে এণ্ড ৰান এবাউট ডু ইউ লাইক তুমি বিচৰানে টু প্লে খেলিব তাৰমানে তুমি খেলিবলৈ ভাল পোৱানে এণ্ড ৰান খেলিবলৈ আৰু দৌৰিবলৈ ভাল পোৱানে হোৱাই কিয় এতিয়া আমি আনচাৰত লিখিছোঁ য়েছ হয় আই লাইক টু প্লে এণ্ড ৰান এবাউট ইন দ্য পাৰ্ক মই পাৰ্কত দৌৰিবলৈ আৰু খেলিবলৈ ভাল পাওঁ বিকজ কাৰণ আই ফিল ফ্ৰেছ মই ফ্ৰেছ অনুভৱ কৰোঁ নহয় জানো এণ্ড এনাৰ্জেটিক আফটাৰ ডেট বিকজ আই ফিল ফ্ৰেছ এণ্ড এনাৰ্জেটিক ENERGETIC এনাৰ্জেটিক আফটাৰ ডেট কুৱেশ্যন নম্বৰ 2 ৰানিং ইজ ভেৰি গুড এক্সাৰচাইজ দৌৰাটো এটা ভাল এক্সাৰচাইজ বুলি কৈছে নেম এনি 3 গেমছ ডেট ইউ প্লে ইন হুইচ ইউ হেভ টু ৰান এয়া তিনিটা এনেকুৱা গেমৰ নাম লিখিব লাগে যিটো খেলিলে তুমি দৌৰিব লাগে এটা তেনেকুৱা দৌৰা গেম আউটডোৰ গেম আছে দেয়াৰ আৰ so many outdoor games that we have to run হয় না আমি খেলিলে কি কৰিব লাগে দৌৰিব লাগে তেনেকুৱা আউটডোৰ গেম আছে যেনে ফুটবল ক্ৰিকেট বাস্কেটবল ভলিবল নহয় জানো তাৰপিছত আছে তোমাৰ এনেকৈ ৰানিং হয় নহয় জানো হাইড এণ্ড চিক লুকা ভাকু হয় নাই এইবিলাক এতিয়া আমি তিনিটা লিখিছোঁ চোৱা আই লাইক টু প্লে ফুটবল ক্ৰিকেট এণ্ড বাস্কেটবল ফুটবল FWOTBALL ফুটবল ক্ৰিকেট CRICKET ক্ৰিকেট এণ্ড বাস্কেটবল BASKET বাস্কেটবল BALL বাস্কেটবল এতিয়া আমি ইয়াত থকা 3 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিব ওলাইছোঁ when you run fast what do you feel is happening to your body দেখছে when you run fast তুমি যেতিয়া বেগাই দৌৰা what do you feel তুমি কি অনুভৱ কৰা is happening to your body তুমি কি অনুভৱ কৰা তোমাৰ বডিটো কেনেকুৱা লাগে বেছি দৌৰিলে কেনেকুৱা লাগিব আমাৰ কি হয় উশাহবিলাক আমাৰ ঘনকৈ আহে নহয় জানো যেটো উশাহ আৰু যেটো বুকুৰ ধপধপনি হাৰ্ট বিট নহয় জানো এই হাৰ্ট বিটটো কি হয় অলপ বেছিকৈ আহে আৰু আমি ভাগৰুৱা অনুভৱ কৰোঁ নহয় জানো তাকে লিখিছোঁ চোৱা when I run fast my heart beat increases increases means বেছি হোৱা INCREASES when I run fast my heart beat increases তাৰপিছত কৈছে I breathe heavily and I become tired I breathe heavily and I become tired মানে মই উশাহটো ঘনাই লওঁ আৰু কি মই ভাগৰুৱা অনুভৱ কৰোঁ এইকেইটা হ'ল কুৱেশ্যন এনচাৰ আছিলে তাৰ পিছত এই পেজটোতে আছে say aloud মানে অলপ জোৰে ক'ব লাগে beneath breeze meet fear each middle ইয়াতে চোৱাচোন EA মাজত মানে ইয়াক কৈছে চোৱা beneath breeze meet fear each middle তোমালোকে এনেকৈ মোৰ ধৰণে মাতিবলৈ চেষ্টা কৰিবা beneath breeze meet fear each middle next আমাৰ ইয়াত let's spell স্পেলিং কৰিব দিছে আৰু কি কৈছে চোৱা some letters দিয়া আছে আৰু খালি ঠাই অলপ দিছে blanks দিছে some letters are missing in each word write E or EA in each word প্ৰত্যেকটো শব্দতে কি কৰিব লাগে E বা EA লিখিব লাগে এতিয়া আমাৰ প্ৰথমটো E হ'ব trees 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 তাৰপিছত
এটো প্লিজ হ'ব PLEASE প্লিজ PLEASE প্লিজ তাৰপিছত হ'ব টিজ TEASE টিজ TEASE তাৰপিছত টিচ TEACH টিচ শিকোৱা মানে TEACH টিচ ইয়াৰ পিছতো হ'ল স্লিপ SLEEP স্লিপ তাৰপিছতো বিপ BEEP বিপ তাৰপিছতো ফিট FEET ফিট তাৰপিছতো মিট MEAT মিট মাংস ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিম নিশ্চয় তোমালোকে ভিডিঅ'টো চাই কিছু কথা শিকিব পাৰিবা গতিকে মোৰ এনে ধৰণৰ ভিডিঅ'বিলাক চাই থাকিবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু লাইক কমেন্ট শ্বেয়াৰ লগৰবোৰৰ লগত শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও মোৰ ভিডিঅ'সমূহ চাব পাৰে আৰু কিছু কথা শিকিব পাৰে ধন্যবাদ